মই আজিয়ে এওঁৰ লগত কথা পাতি আছিলোঁ যে মই খুব চমুকৈ কৈছোঁ জীৱনৰ বাটত কেতিয়াবা এনেকুৱা এটা কেঁকুৰি আহে য'ত অকণমান থমকি ৰৈ পেলাই কোনটো বাটেৰে আমি আগবাঢ়িম সেই সিদ্ধান্তটো ল'বলৈ অকণমান সময় লাগে। গতিকে এইবাৰ অকণমান থমকি এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ জীৱনৰ। চাওঁচোন অসমবাসীৰ আশীৰ্বাদ লাগিব, সময়ে সময়ে সকলো খবৰ পাই থাকিব। অসমবাসীলৈ ছয়গাঁৱৰ পৰা আজি এক সুন্দৰ অনুষ্ঠানলৈ আহিছোঁ। এই ছয়গাঁৱৰ পৰা মই সমূহ অসমবাসীলৈ অসমীয়াৰ নৱবৰ্ষ আৰু ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৰে জীৱনলৈ কঢ়িয়াই আনক হাঁহি আনন্দৰ ৰং, সমৃদ্ধিৰ ৰং। খুব বেছি আনন্দিত, অকণমান মনত বেজাৰ যে মই এইবাৰ সাংঘাতিক অনুষ্ঠান কৰিব নোৱাৰিম, কিন্তু ৰাইজৰ লগত বিহু উদযাপন কৰিলোঁ প্ৰায় 20টামান বহাগ জীৱনৰ। আৰু এইবাৰ মই পৰিয়ালৰ লগত পোন প্ৰথমবাৰৰ বাবে বিহু উদযাপন কৰিম, সেইটো মোৰ কাৰণে একদম সাংঘাতিক এক আনন্দৰ কথা। পৰিকল্পনা নাই, এইবাৰ মই লতাশিল গুৱাহাটী বিহু সন্মিলনীতে থাকিম, গতিকে আহিব, তাতে একেলগে বিহু সম্ৰাজ্ঞী উদযাপন কৰিম, উপভোগ কৰিম। মই আজিয়ে এওঁৰ লগত কথা পাতি আছিলোঁ যে মই খুব চমুকৈ কৈছোঁ জীৱনৰ বাটত কেতিয়াবা এনেকুৱা এটা কেঁকুৰি আহে য'ত অকণমান থমকি ৰৈ পেলাই কোনটো বাটেৰে আমি আগবাঢ়িম সেই সিদ্ধান্তটো ল'বলৈ অকণমান সময় লাগে। গতিকে এইবাৰ অকণমান থমকি এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ জীৱনৰ। চাওঁচোন অসমবাসীৰ আশীৰ্বাদ লাগিব, সময়ে সময়ে সকলো খবৰ পাই থাকিব। অসমবাসীলৈ ছয়গাঁৱৰ পৰা আজি এক সুন্দৰ অনুষ্ঠানলৈ আহিছোঁ। এই ছয়গাঁৱৰ পৰা মই সমূহ অসমবাসীলৈ অসমীয়াৰ নৱবৰ্ষ আৰু ৰঙালী বিহুৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। সকলোৰে জীৱনলৈ কঢ়িয়াই আনক হাঁহি আনন্দৰ ৰং, সমৃদ্ধিৰ ৰং। খুব বেছি আনন্দিত, অকণমান মনত বেজাৰ যে মই এইবাৰ সাংঘাতিক অনুষ্ঠান কৰিব নোৱাৰিম, কিন্তু ৰাইজৰ লগত বিহু উদযাপন কৰিলোঁ প্ৰায় 20টামান বহাগ জীৱনৰ। আৰু এইবাৰ মই পৰিয়ালৰ লগত পোন প্ৰথমবাৰৰ বাবে বিহু উদযাপন কৰিম, সেইটো মোৰ কাৰণে একদম সাংঘাতিক এক আনন্দৰ কথা। পৰিকল্পনা নাই, এইবাৰ মই লতাশিল গুৱাহাটী বিহু সন্মিলনীতে থাকিম, গতিকে আহিব, তাতে একেলগে বিহু সম্ৰাজ্ঞী উদযাপন কৰিম, উপভোগ কৰিম। মই আজিয়ে এওঁৰ লগত কথা পাতি আছিলোঁ যে মই খুব চমুকৈ কৈছোঁ জীৱনৰ বাটত কেতিয়াবা এনেকুৱা এটা কেঁকুৰি আহে য'ত অকণমান থমকি ৰৈ পেলাই কোনটো বাটেৰে আমি আগবাঢ়িম সেই সিদ্ধান্তটো ল'বলৈ অকণমান সময় লাগে। গতিকে এইবাৰ অকণমান থমকি এটা খুব গুৰুত্বপূৰ্ণ সিদ্ধান্ত লৈছোঁ জীৱনৰ। চাওঁচোন অসমবাসীৰ আশীৰ্বাদ লাগিব, সময়ে সময়ে সকলো খবৰ পাই থাকিব।